নমস্কাৰ ডিটেইলছন টু বইনো চেনেলৰ নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম আৰু আজি এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে ঘৰৰ পৰা কেনেকৈ PRC কাৰণে এপ্লাই কৰিব পাৰিব আৰু PRC কেনেকৈ আপুনি আপলোড কৰিব কি ডকুমেন্টছ লাগিব লগতে আপুনি ফৰ্ম কপা ডাউনলোড কৰিব সকলোখিনি কথা এই ভিডিঅ'টোত আজি আপোনালোকক জনাম গতিকে যথেষ্টটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব বহুতে মোক কৈ আছিল যে PRC কেনেকৈ বনায় আপোনালোকক দেখুৱাব লাগে গতিকে আজি এই ভিডিঅ'টো মই আপোনালোকক দেখুৱাম যে PRC আপুনি কেনেকৈ বনাব তাৰ কাৰণে আপুনি ভিডিঅ'টো সম্পূৰ্ণৰূপে শেষলৈকে চাব বহুতে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে নাচায় আৰু তাৰপৰা তেওঁলোকক খেলিমেলি হয় বস্তুটো কৰা যাৰ ফলত তেওঁলোকে মোক খুদি থাকে গতিকে ভিডিঅ'টো আপোনালোকে কমপ্লিটলি চাব তাৰ পৰা যদি আপোনাৰ কিবা খেলিমেলি লাগে তেতিয়া আপুনি কমেন্ট বক্সত প্ৰশ্ন কৰিব পাৰে লগতে ইনষ্টাগ্ৰামত আপুনি মোক ডাইৰেক্টলি মেছেজ কৰি সুধিব পাৰে এতিয়া আপোনালোকে প্ৰথমে যাব লাগিব এই ৱেবছাইটটোত মই আপোনাক প্ৰত্যেকটা ভিডিঅ'তে কৈছো যে এই ৱেবছাইটটোত যোৱাৰ পাছত আপোনালোকে যেতিয়া কিবা এটা বস্তু ৰেজিষ্টাৰ কৰিব বিচাৰিব ৰেজিষ্টাৰ কৰোঁতে আপোনাৰ ওচৰত লাগিব এটা লগইন আইডি সেই লগইন আইডিটো কেনেকৈ বনাব তাৰ কাৰণে মই এটা ভিডিঅ' আপলোড কৰি থোৱা আছে অলৰেডি গতিকে আপুনি সেই ভিডিঅ'টো সম্পূৰ্ণৰূপে শেষলৈকে চাওক চাই মেলি আপোনালোকে ইয়াত কেনেকৈ আপোনাৰ লগইন আইডি এটা ক্ৰিয়েট কৰিব পাৰিব সবিশেষ জানি লওক প্ৰথমে তাৰ পৰা আপোনালোকে ৱেবছাইটটোত আহক তেতিয়াহে আপোনালোকে ইয়াত যিকোনো ধৰণৰ ফৰ্মৰ কাৰণে বা যিকোনো ধৰণৰ আপুনি সাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব পাৰিব এতিয়া আমি প্ৰথমে ৱেবছাইটত আহি গলো online.districtmtron.in প্ৰথমে আপোনাক মই দেখুৱাই দিছো যে এই ৱেবছাইটত আপুনি কি অপচন পাব চাব দে লিষ্ট অফ অনলাইন সাৰ্ভিসত যদি ক্লিক কৰো তেতিয়া আপুনি চাব পাৰে 16টা আপুনি সাৰ্টিফিকেট ইয়াত এপ্লাই কৰিব পাৰে ইয়াত যি আপোনাৰ সাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াত সকলোবিলাক আছে আৰু এইকেইটাৰ বাহিৰে আপুনি বেলেগ একো কৰিব নোৱাৰিব ইয়াত এই 46টা আপুনি এপ্লিকেশন ইয়াত এপ্লাই কৰিব পাৰিব সাৰ্টিফিকেটে হওক বা যিয়ে হওক ইয়াত যি আছে সকলোবিলাক কৰিব পাৰিব এতিয়া আমি ডাউনলোড কৰি লম প্ৰথমে যিখন PRC ফৰ্ম আছে ফৰ্মখন ডাউনলোড কৰি লম আপোনালোকক মই ডেসক্ৰিপচনত তাৰ লিংক দি দিম তাৰপৰা ডাউনলোড কৰি ল'ব ইয়াত আপুনি চাব পাৰে ইয়াত সকলোবিলাক পাই যাব আপুনি কাষ্ট সাৰ্টিফিকেট ইনকাম সাৰ্টিফিকেট পাৰ্মানেন্ট ৰেসিডেন্স সাৰ্টিফিকেট দেখিছে এটো এতিয়া আপোনাক প্ৰথমে কৈ দিছো যে আপোনালোকে ইয়াত কি লাগিব ইয়াত চাওক স্ক্যান এইফালে আপুনি যদি ওপৰে যায় টাইমলাইন আৰু ডেজ দেখুৱাইছে আপোনাক কিমান দিনৰ ভিতৰত এটো হ'বগে পাৰে ইয়াত আপোনাৰ যদি চাই আপুনি পাৰ্মানেন্ট ৰেসিডেন্স সাৰ্টিফিকেটখন 14 দিন দেখুৱাই আছে ইয়াত আপোনাক কি লাগিব স্ক্যান কপি অফ এপ্লিকেশন ফৰ্ম মানে যিখন ফৰ্ম আপোনাক মই এটা দিম এই ফৰ্মখন আপুনি কেনেকৈ কি কৰিব মই আপোনাক দেখুৱাম বাৰু এখন পাসপোৰ্ট সাইজ ফটো লাগিব ৰেকৰ্ড অফ ইনভলভ প্ৰপাৰ্টি ইফ এনি উইথ আপডেটেড ল্যান্ড ৰেভিনিউ পেড স্লিপ কিবা ল্যান্ড ৰেভিনিউ যদি পেড স্লিপ আছে আপোনাৰ লাগিব কপি অফ ইণ্ডিয়ান পাসপোৰ্ট সাৰ্টিফাইড কপি NRC 1951 সাৰ্টিফাইড কপি অফ ভোটাৰ লিষ্ট টু চেক দ্য লিংকেজ copy of the PRC of any member of the family of the applicant stating relationship copy of birth certificate issued by competent authority আপোনাৰ সাৰ্টিফিকেট খন লাগিব তাবা ইয়াত যদি আপুনি PRC এর প্ৰথমে আপোনাক দেখুৱালে যে PRC of any member of the family of applicant stating relationship যদি আছে আপোনাৰ copy of SLC certificate by admit card employment certificate issued by the employer showing joining the present place of posting যদি এইটা আছে আপোনাৰ ঠিক আছে তেতিয়া যদি নাই আপোনাৰ কোনো ধৰণৰ প্ৰবলেম নাই যিগিটা ডকুমেন্টছ আছে আপোনাৰ হেগিটা দিব লাগিব এতিয়া আমি যাম প্ৰথমে ফৰ্মখন ডাউনলোড কৰি লম আৰু এখন হৈছে আপোনাৰ যিখন ফৰ্ম এখন আপুনি ডাউনলোড কৰি লওক প্ৰথমে মই ডেসক্ৰিপচনত ইয়াৰ লিংকটো দি দিম গতিকে আপোনালোকে প্ৰথমে ফৰ্মখন ডাউনলোড কৰি ল'ব লাগিব আৰু এতিয়া আমি ফৰ্মখন ইয়াত ডাউনলোড হৈ থাকিব এতিয়া আমি যাম গভৰ্নমেন্ট সাৰ্ভিস অপচনটো তাত গমলি প্ৰথমে এতিয়া আমি আমাৰ লগইন আইডিটো দি লগইন কৰি ল'ব লাগিব এতিয়া মই প্ৰথমে লগইন আইডিটো দি লগইন কৰি লম তাৰপৰা আমি এতিয়া স্ক্ৰিন নেমটো দিব লাগিব এতিয়া আমি চাব পাৰে আমি এই ৱেবছাইটত আহি গলো ইয়াত আপুনি সাৰ্চ ফৰ্ম বাই টাইটেলত যদি যায় তেতিয়াহলে ইয়াত আপুনি যদি লিখি দিয়ে PER পাৰ্মানেন্ট ৰেসিডেন্স সাৰ্টিফিকেট আহি গল তাৰপৰা আপুনি গো অপচনটো ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত পাই যাব ফৰ্ম টাইটেল ডিপাৰ্টমেন্ট ডেসক্ৰিপচন ডিপাৰ্টমেন্ট হৈছে পলিটিক্যাল ডিপাৰ্টমেন্ট ডেসক্ৰিপচন পাৰ্মানেন্ট ৰেসিডেন্স সাৰ্টিফিকেট এপ্লাই অনলাইন অপচনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এখন আহি গল সাবমিট অনলাইন অপচনটো ইয়াত ক্লিক কৰি দিব নতুন পেজ এটা খোল খাব তাৰপৰা আপুনি ইয়াত ওলাব যে ল্যাঙ্গুৱেজ অফ দা সাৰ্টিফিকেট আপোনাক সাৰ্টিফিকেটখন কোনটো ল্যাঙ্গুৱেজত লাগে আসামিছত লাগে নে ইংলিছত লাগে নে বড়ো নে বাঙালীত আমি এটা ক্লিক কৰিম এতিয়া আসামিছত যদি আপুনি ইংলিছত লাগে ইংলিছত আপুনি ক্লিক কৰিব পাৰে কোনো অপচন বেলেগ মানে প্ৰবলেম নহয় আপোনাৰ প্ৰথমে আপুনি ইয়াত দিব লাগিব এপ্লাই নম্বৰ যিজনৰ আবেদনকাৰী নাম আছে তেওঁ দিব জন্ম তাৰিখটো ইয়াত দি দিব শুদ্ধকে আপুনি এপ্লাই কৰিব ঠিক আছে যদি শুদ্ধকে এপ্লাই নকৰে পিছত যদি আপোনাৰ ডকুমেন্টছৰ লগত এটো লিংক নহয় আপোনাৰ এটো ৰিজেক্ট কৰি দিয়া হ'ব তাৰপৰা আপুনি মোবাইল নম্বৰ দিব তাৰপৰা পাসপোৰ্ট নম্বৰ দিব আপোনাৰ যদি পাসপোৰ্ট আছে যদি নাই নালাগে ফাদাৰ্স নেমটো দিব আপুনি তাৰ মাতৃ নাম দিব তাৰপৰা পত্নী যদি আছে আপোনাৰ যদি আছে দিব যদি নাই নালাগে ঠিক আছে যদি আপুনি মানে ষ্টুডেন্ট হয় বা আপুনি যদি বিয়া নাই পতা তেতিয়াহলে প্ৰবলেম নাই পাসপোৰ্ট যদি নাই প্ৰবলেম নাই কিন্তু ষ্টাৰ যিকিটা আছে হেগিটা অপচনটো দিয়া জৰুৰী আধাৰ নম্বৰ যদি আছে দি দিব পেন নম্বৰ যদি আছে দি দিব আৰু ইমেইল আইডি আছে যদি দি দিব যদি নাই একো না প্ৰবলেম একো নাই তাৰপৰা আপুনি পাৰ্মানেন্ট স্থায়ী ঠিকনা এফালে বাসস্থানৰ ঠিকনা ঠিক আছে এফালে আপুনি ষ্টেট আৰু
কাণ্ট্ৰিটো সিলেক্ট হৈ থাকিব ডিস্ট্ৰিক্টটো সিলেক্ট কৰি ল'ব মহকুমা সিলেক্ট কৰিব লাগিব ৰাজহ চক্ৰ গাঁও নগৰ ডাকঘৰটো সিলেক্ট কৰিব মৌজা আপোনাৰ কি পৰা সিলেক্ট কৰিব তাৰপৰা পুলিচ ষ্টেচনটো সিলেক্ট কৰি ল'ব হাউস নম্বৰ আপোনাৰ কিমান হেতু সিলেক্ট কৰি লৈ দি দিব ইয়াত তাৰ পৰা আপুনি এফালে চাব পাৰে পিন কোড হাউস নম্বৰ যদি নাই আপোনাৰ কোনো প্ৰবলেম নাই পিন কোড দিব লাগিব পুলিচ ষ্টেচন কোডটো দিব ডিউৰেশ্যন অফ ষ্টে আপুনি আপোনাৰ যিটো জেগাত আপুনি আছে সেই জেগাডোখৰত কিমান দিন আছে সেইটো কাৰণে আপোনাৰ যিটো বয়স আছে সেই বয়সটো আপুনি প্ৰথমে লিখিব তাৰপৰা কিমান মাহ সেইটো আপুনি হিসাব কৰি মিলি ইয়াত দি দিব একো ডাঙৰ কথা নহয় মানে আপুনি ইয়াত মাথা মাৰিবলগীয়া একো প্ৰবলেম নাই যে মই কিমান দিনৰ পৰা আছোঁ এইটো কাৰ দিব লাগিব আপুনি নিজৰটোৱে দিব লাগিব আপুনি জন্ম হোৱাৰ পৰা এতিয়ালৈকে যে বছৰ হ'ল সেইটো ইয়াত দি দিব ইয়াত তাৰপৰা এফালে যদি যায় আপুনি ৰেচিডেন্স এড্ৰেছ যদি আপোনাৰ এইখিনি এড্ৰেছৰ লগতে এইখিনি এড্ৰেছ মিলে তেতিয়াহ'লে এই টিক মাৰ্ক অপশ্যনটো ক্লিক কৰি দিলে এই সকলোখিনি আপুনি ইয়াত ওলাই যাব মানে এইখিনি বস্তু ইয়াত কপি হৈ নিজে নিজে আহি যাব ইয়াত আকৌ আপুনি এক্সট্ৰাকৈ ফিল কৰিবলৈ প্ৰয়োজন নাই যদি আপোনাৰ ধৰি লওক এইটো স্থায়ী ঠিকনা এইটো বাসস্থানৰ ঠিকনা মানে আপোনাৰ এইটোও বেলেগ তেতিয়াহ'লে দুইটা ফিল কৰিব ঠিক আছে তাৰপৰা তললৈ আহিব লাগিব এতিয়া PRC আবেদনৰ কাৰণ আপোনাৰ আবেদনৰ কাৰণটো কি আপোনাৰ হেতু ইয়াত দি দিব হায়াৰ এডুকেশ্যন ওলাই আছে তাৰপৰা শেহতীয়া শিক্ষা গ্ৰহণৰ কৰা অনুষ্ঠানৰ আপুনি ক'ত এতিয়া শিক্ষা গ্ৰহণ কৰি আছে ইয়াতো দি দিব তাৰপৰা ডু ইউ হেভ এনি ক্ৰিমিনেল ৰেকৰ্ড অফ এনি প্ৰচিডিং এগেইনষ্ট ইউ ফেমিলি এনি পাৰ্ট অফ ইউৰ অফ দ্য কাণ্ট্ৰি এইটো নিশ্চয় আপোনাৰ নয়ে হ'ব ন দিব তাৰপৰা আপুনি চাব পাৰে পাছপোৰ্ট আকাৰৰ ফটো ইয়াত আপুনি আপলোড কৰিব লাগিব চাওক ইয়াত আপুনি দেখি যাতে সকলোবিলাক আপোনাৰ ইয়াত এইটো ফটো যিখন আছে ফটোখন আপোনাৰ JPG PNG ফৰ্মেট ভিতৰত হ'ব লাগিব আৰু 50 KB ভিতৰত হ'ব লাগিব ফটোখন যদি আপুনি 50 KB ওপৰত দিয়ে আপলোড নহয় আপোনালোকে মোক সুধি থাকিব যে কিয় আপলোড হোৱা নাই গতিকে আপুনি 50 KB তলত ফটোখন আপলোড কৰিব তেতিয়াহে হ'ব ঠিক আছে তাৰপৰা ৰেকৰ্ড অফ এনি ইনভলভ যিকোনো চাবৰ সম্পত্তিৰ ৰেকৰ্ড বা নতুন মাটি খাজনা যদি ৰচিদ আছে আপুনি ইয়াত দিব এইটো দিবই লাগিব আপুনি ইয়াত যেটো ষ্টাৰ মাৰ্কটো দি থোৱা আছে ভাৰতীয় পাছপোৰ্ট নাইবা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী 19 প্ৰমাণপত্ৰ যদি আছে দি দিব যদি নাই একো নাই আপোনাৰ চাৰ্টিফাইড কপি অফ দ্য ভোটাৰ লিষ্ট চেক দ্য লিংকেজ আপুনি ইয়াত ভোটাৰ তালিকা আপোনাৰ যিখন আছে সেইখন আপুনি ইয়াত দি দিব তাৰ পৰা আপুনি চাব পাৰে ডকুমেণ্টছ ৰিলেটেড টু দ্য পেৰেণ্টছ এফালে পিতৃ মাতৃ অথবা পূৰ্বপুৰুষৰ অসমত একেৰাহে ন্যূনতম 50 বছৰ স্থায়ীভাৱে বসবাস কৰা নথি নাইবা অভিভাৱকৰ ন্যূনতম 20 বছৰ স্থায়ীভাৱে একেৰাহে বসবাস কৰা নথিপত্ৰ ইয়াত আপুনি জমা দিব লাগিব তাৰ পৰা এফালে চাব পাৰে কপি অফ বাৰ্থ চাৰ্টিফিকেট ইছ্যুড বাই কম্পেটেণ্ট অথৰিটি ইয়াত আপুনি জন্মৰ যিখন প্ৰমাণপত্ৰ আছে সেই প্ৰমাণপত্ৰখন আপুনি ইয়াত JPG PNG বা PDF-ত আপুনি 500 KB তলত বনাই ইয়াত আপলোড কৰি দিব হৈ যাব তাৰ পৰা এফালে আপুনি চাব পাৰে এমপ্লয়মেণ্ট চাৰ্টিফিকেট আপোনাৰ যিখন বৰ্তমানৰ কাৰ্যনিৰ্বাহ কৰি থকা কৰ্মক্ষেত্ৰৰ নিয়োগৰ পৰা নিয়োগ সম্পৰ্কীয় প্ৰমাণপত্ৰ যদি আপুনি ক'ৰবাত চাকৰি কৰি আছে কিবা কোম্পানীতে হওক ক'ৰবাতে যদি জব কৰি আছে তাৰ এখন প্ৰমাণপত্ৰ ইয়াত দিব লাগিব যদি আছে দিব যদি নাই নালাগে আপলোড স্কেন কপি অফ দ্য এপ্লিকেশ্যন ফৰ্ম এতিয়া আপোনাৰ এখন যদি আছে ইউজাৰ ফৰ্মখন এখন হ'ল আপোনাক মই যে দেখুৱাইছিলোঁ এটা ডাউনলোড কৰিবলৈ কৈছিলোঁ সেই ফৰ্মখন এইখন ফৰ্ম আপুনি শুদ্ধকৈ ফিল আপ কৰিব এপ্লায়াৰ নাম দিব ডেট অফ বাৰ্থ দিব তাত যেনেকৈ যিকেইটা বস্তু দিছে তেনেকৈ ইয়াত দিব দি মেলি আপুনি এফালে আপোনাৰ পুলিচ ষ্টেচন সকলোবিলাক যেনেকৈ আছে মানে এখন আপোনাৰ ধৰি লওক ফিজিকেল কপি এই কপিখন আপুনি ইয়াত এটা সাইন মাৰিব সিগনেচাৰ এপ্লায়েন্ট তাৰপৰা ইয়াতো এটা সাইন মাৰিব সাইন মাৰি মেলি আপুনি দিব লাগিব এতিয়া চাব পাৰে ইয়াত ডকুমেণ্টছ কি লাগিব আপোনাক এই যিখন ষ্টাৰ মাৰ্ক আছে এইকেইটা ডকুমেণ্টছ লাগিব ঠিক আছে এখন আপোনাৰ পাছপোৰ্ট সাইজ ফটো ইউজাৰ ফৰ্ম যিখন বুলি ক'লোঁ এখনেই হৈছে ইউজাৰ ফৰ্ম যিকোনো স্থাৱৰ সম্পত্তিৰ ৰেকৰ্ড নতুবা মাটি খাজানা ৰচিদ লাগিব আপোনাৰ মানে আপোনাৰ ঘৰৰ ৰেভিনিউ যিখন এটা খাজানা ৰচিদ থাকে তাৰ এটা কপি দি দিলে হ'ব চাৰ্টিফাইড কপি অফ ভোটাৰ লিষ্ট মানে ভোটাৰ তালিকাত আপোনাৰ নাম আছে দি দিবা এটোতো দিবই লাগিব আপুনি ইয়াত ভোটাৰ তালিকা যিটো চাৰ্টিফাইড কপি অফ দ্য ভোটাৰ লিষ্ট টু চেক দ্য লিংকেজ ঠিক আছে আপোনাৰ যে লিংক আছে তাৰ কাৰণে আপুনি ভোটাৰ তালিকাখন লিষ্টখন ইয়াত দিব লাগিব কপি অফ বাৰ্থ চাৰ্টিফিকেট ইছ্যু বাই কম্পিটেণ্ট অথৰিটি মানে জন্ম প্ৰমাণপত্ৰ দিব লাগিব বা হাইস্কুল তাৰপৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰমাণপত্ৰ নাইবা প্ৰৱেশ পত্ৰৰ ফটোকপি আপোনাৰ যদি HSLC যিখন এডমিট কাৰ্ড নাইবা চাৰ্টিফিকেট কিবা এখন দি দিলে হ'ব তাৰপৰা ইয়াত চাব পাৰে আপুনি ন্যূনতম 50 বছৰ স্থায়ীভাৱে বসবাস কৰি থকা নাইবা অভিভাৱকৰ ন্যূনতম 20 বছৰ স্থায়ীভাৱে বসবাস কৰিবৰ বাবে নথিপত্ৰ দিব লাগিব সেইটো আপুনি কি দিব নিজে আপুনি বিচাৰ কৰি ইয়াত আপলোড কৰি দিব মানে আপুনি কি ডকুমেণ্টছ আপলোড কৰিব আপোনাৰ নিজৰ ওপৰত আছে ঠিক আছে কিন্তু সেই বস্তুটো যাতে এইটো বুজাব লাগিব যে আপুনি ইয়াত আপোনাৰ পেৰেণ্টছে ইয়াত বা আপোনাৰ পূৰ্বপুৰুষে ইয়াত 50 বছৰ আছে নহবা ন্যূনতম আপোনাৰ অভিভাৱক যে ইয়াত 20 বছৰৰ পৰা একেৰাহে আছে সেইটো বুজাব লাগিব তাৰপৰা এখন হৈছে পাছপোৰ্ট আপোনাৰ যদি পাছপোৰ্ট আছে ইণ্ডিয়ান পাছপোৰ্ট যদি আছে দি দিব যদি নাই নালাগে নহবা NRC যিখন আপোনাৰ তালিকা সেই তালিকাখনৰ যিটো ৰিচিপ্ট এটা দি সেইটো আপুনি ইয়াত দিব পাৰে তাৰপৰা এফালে আপুনি চাব পাৰে আপলোড ওৱান এড্ৰেছ প্ৰুফ ডকুমেণ্টছ সেলফ অফ পেৰেণ্টছ ভোটাৰ কাৰ্ড দিব পাৰে আধাৰ কাৰ্ড দিব পাৰে ৰেচন কাৰ্ড দিব পাৰে ঠিক আছে গতিকে ইয়াত এইকেইটা বস্তু আপুনি ইয়াত সাবমিট কৰিব লাগিব গোটেইটা বস্তু আপুনি ইয়াত এখন ফৰ্মখন ফিল আপ কৰিব তাৰপৰা JPG বনাব JPG ফাইলত ফৰ্মেটত বনাই মেলি আপুনি সাবমিট কৰিব লাগিব ইয়াত আপুনি চাব পাৰে যে ইউজাৰ ফৰ্মখন যে দিছে ইয়াত দিব লাগিব তাৰপৰা আপুনি এবাৰ তললৈ আহিব লাগে যে
ইউজাৰ ফৰ্মখনৰ লগত আপোনাৰ সংলগ্ন কৰিবলৈ কৈছে মানে আপোনাৰ কি হ'ব আপুনি যেতিয়া এইখন ফৰ্ম ছাবমিট কৰিব এখন যিখন আপোনাক মই ফৰ্মখন দেখুৱালোঁ ডকুমেণ্টছখন এইখন যিখন ইউজাৰ ফৰ্ম এই ইউজাৰ ফৰ্মখনৰ লগতে আপুনি আপোনাৰ এইকেইটা বস্তু ছাবমিট কৰিব লাগিব ভোটাৰ কাৰ্ড নহবা আপোনাৰ ইলেক্ট্ৰিচিটি বিল ৰেচন কাৰ্ড পাছপৰ্ট বেংক পাছবুক ড্ৰাইভিং লাইচেঞ্চ এইকেইটা যদি কিবা এটা যদি আছে এনেও থাকিব আপোনাৰ তাৰে জেৰক্স কপি এটা আনি আপুনি ইয়াত লগত লগাই মেলি বস্তুকেইটা জেপিজি ফাইলত বনাই মেলি ধুনীয়াকৈ আপুনি ইয়াত ফটো মাৰিব বা স্কেন কৰি আপুনি ধুনীয়াকৈ ইয়াত আপুনি জমা কৰি দিব আৰু এইটো আপুনি ইউজাৰ ফৰ্মখনৰ লগতে সংলগ্ন কৰি ইয়াত আপলোড কৰি দিব ঠিক আছে তাৰপৰা এইফালে নং অফ পেজ প্ৰিণ্টেড কিমান আছিলে আপুনি এইটো কিমানটা পেজ আপুনি প্ৰিণ্টেড কৰিলে লিখি দিব পেজ কিমান স্কেন কৰিলে লিখি দিব তাৰপৰা কেপচা কোডটো আপুনি ইয়াত ফিল কৰিব তো যিটো ছাবমিট অপশ্যন আছে ছাবমিট অপশ্যনটোত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত আপুনি ইয়াত এটা আপোনাৰ নটিফিকেশ্যন আহি যাব যে আপুনি ইয়াত এটা পইচা পে'মেণ্ট কৰিব লাগিব সেই পইচাটো পে'মেণ্ট কৰি দিব পে'মেণ্ট কৰাৰ পিছত আপোনাৰ ফাৰ্ম ৰিচিপ্ট এখন আহি যাব সেই ৰিচিপ্টখন অহাৰ পাছতে আপুনি ইয়াত তাত এটা কোড পাব সেই কোডটো দি আপুনি মই আপোনাক যে দেখুৱাইছিলোঁ কালিও ভিডিঅ'টো দেখুৱাইছিলোঁ যে আপুনি ই ডিষ্ট্ৰিক্ট যোনটো আমাৰ আছে ই ডিষ্ট্ৰিক্টত আপোনালোকে যাব চাৰ্চ কৰিব ই ডিষ্ট্ৰিক্ট প্ৰজেক্টত গৈ আপুনি ইয়াত আপোনাৰ এপ্লিকেশ্যন নম্বৰটো দি চেক কৰিব পাৰিব যেতিয়া বস্তুটো আপোনাৰ এপ্ৰুভ হৈ যাব তাৰপৰা আপোনালৈ ফোন আহিব আৰু আপুনি এইটো গৈ মেলি ভেৰিফাই কৰিব লাগিব আৰু ভেৰিফাই কৰাৰ পিছত আপুনি সেইখন পাই যাব যদি আপোনাৰ পলম হয় বহুত দিনৰ পৰা ফচি আছে তেতিয়াহ'লে আপুনি ডিচি অফিচতো গৈ খবৰ কৰিবগৈ পাৰিব যদি ৰিজেক্ট হয় ইয়াত আপোনাৰ দেখুৱাই দিব ৰিজেক্টেড বুলি গতিকে এইটো আছিলে যে ভিডিঅ' আপোনাৰ যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু যিখন PRC ফৰ্ম বুলি কৈছোঁ এই যিখন ইউজাৰ মেনু ইউজাৰ ফৰ্ম যিখন আপোনাৰ আছে এই ফৰ্মখন আপোনাক মই দি দিম ডেছক্ৰিপশ্যনত তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব নহবা ডেছক্ৰিপশ্যনত যদি লিংক নাপায় আপুনি একো কৰিব নালাগে জাষ্ট আপুনি মই যেনেকৈ দেখুৱালোঁ এই ৱেবছাইটত আহিব ইয়াত আহি মেলি ডাউনলোড ই ফৰ্মত যাব আৰু গৈ মেলি আপুনি ইয়াত পাই যাব সেইখন ফৰ্মখন গতিকে মই ডেছক্ৰিপশ্যনত নিদিবও পাৰোঁ আপোনালোকে ডাইৰেক্ট ইয়াত আহি মেলি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট বুলি ডাউনলোড অপশ্যনটো ক্লিক কৰি ল'ব পাৰিব এতিয়া মানে ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি এনেকুৱা ধৰণৰ ভিডিঅ' মোৰ ৰেগুলাৰ চাই দিবৰ কাৰণে অল নটিফিকেশ্যন বেলটো অন কৰি ল'ব লগতে নতুন ভিডিঅ' আহিলে ধন্যবাদ